كانت شو ردة اسمها هاستي دي سي هيمانتاي ها؟ না লাগে পচা চাউল নালাগে আটা নালাগে মাত্ৰ লৰাটো লাগে মই খানা লৈ আছো হাত বি ধৰি গৈছে থিয়া হৈ আছে বহিব পৰা নাই মাত্ৰ লৰাটো লাগে মোক যি মা বুলি মাতে ঘৰত যাই মতন মোক মা বুলি মাতে মোক অন্য একো নালাগে মোক ল'ৰা লাগে আজিয়ে ল'ৰা লাগে মোক মই আজিয়ে কেতিয়াৰ পৰা আছে মই ৰাতি আঠা পৰা আছোঁ পুৱা আঠাৰ পৰা এনেকৈ মই ৰখি আছোঁ মাত্ৰ ল'ৰাটোৰ খাতিৰত মোক ল'ৰা লাগে মই বৰপেটাক কোনো বৈদ্য চালা হ'ব নিদিওঁ মোক যদি ল'ৰাটো লৈ যায় মোকো লৈ যাব লাগিব মই আজি ইয়াতে ফাঁচি দি মৰিম বুলি কৈছোঁ মই হেমন্তক কৈ দিয়ক আপোনালোকে পঠাই দিয়ক নিউজটো এইটো আপোনালোকৰ আগত মোৰ সৰল অনুৰোধ মাত্ৰ মোক ল'ৰা লাগে ল'ৰা লাগে মই কৈ দিছোঁ ভাগত ধৰি গৈছে ৰাতি দুপৰ পৰা একো খা নাই পানী খোৱা নাই ভোক লাগিছে কি কৰিম ল'ৰাৰ মুখত এনেকৈ আছোঁ আমি কৈ দিয়ক হেমন্তক নালাগে পচা চাউল নালাগে আটা নালাগে মাত্ৰ ল'ৰাটো লাগে অঁ যি জেগাত ল'ৰা ৰাখি হৈছে পেচাবৰ গন্ধত ল'ৰাই থিয়া দি বহি একো খাব পৰা নাই দুখ লগা অৱস্থা কি হেমন্তৰ ল'ৰা হ'লে এনেকৈ ৰাখিব পাৰিলা হয় হেমন্তই ডাঙৰ মানুহ কাৰণে গতিকে আমাক ল'ৰা লাগে কোনো বদ্ধ আমি চালান হ'ব নিদিওঁ অন্য একো নালাগে মানুহটোক কালি এৰি দিওঁ বৰপেটাক নিব নেদো আমি নিজৰ স্বামীটো লাগে আজি মেডিকেলত ভৰ্তি কৰিলে চলি লগা লগা হেৰি লাগিব ইমান কিয় হাৰা শাস্তি দি আছে চুগাৰ থকা মানুহ এতিয়া যদি চাষকা পৰি মোৰ যাওঁ সি কি কৰিব লগে লগে এতিয়া মেডিকেলত নিয়াৰ লগে লগে হাত মোজা পাত যদি কিনবা দিয়া লগে লগে পইচা দিব লাগিব মেডিকেলত চৰকাৰী মেডিকেলত ওপৰত লিখি দিব বোলে পইচা ল'ব নোৱাৰে পইচা দিয়াৰ মূৰত আৰু ল'ৰাৰ মূৰত কিন্তু তলে তলে লগে লগে পইচাটো ডাক্তৰৰ লগত যোগাযোগ কৰি ডাক্তৰৰ লগত আহোঁ 20,000, 15,000, 25,000 আমি লগত পাম আমাৰ এসাঁজ খাই এসাঁজ লৈ লগানে আমি হাজিৰা কৰি থাকোঁ ক'ত পাম আমি ল'ৰাটোক যেনেকৈ বন্ধ কৰি ধৰিছে এই ঘৈণীয়াকটো কি কৰিব গতিকে যদি বৰপেটাক চালান দিয়ে লগে লগে ল'ৰা আনিব বৰি আনিব লাগিব আৰু বাপেকগিলাক আনিব লাগিব মাকগিলাক আনিব লাগিব আৰু আমি উঠিও নাযাওঁ এৰপে অপমান কৰি আছে অৰুণোদয় নাংগে মোৰ এই ডেলিভাৰী হবাৰ টাইম হৈছে 7 দিন আছে মোৰতে মোক কোনে চাব মোৰ মানুহটোহে লাগে যদি এৰি নেদে মানুহটো জেলত নিলে ময়ো জেলত যাম লগতে কেতিয়াৰ পৰা আছে ইয়াত 3 আজি এতে আনছি 3 দিন তাতে জেলত ৰাখছি বা তেচাৰ গৈছি মাজুলীত যাব দিব পাৰে আমাৰ কিয় যাব দিয়া নাই ৰহুত ভণ্টি কি কবা তুমি অৰুণোদয় নাংগে মই